So hey guys, good morning and welcome back to my another vlog. Keep cover up another cover hobble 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 I just saw court not a sort of tiba so they will use it. So if I let 22 is only a day. Oh, my, my, my. Wait, wait, wait. So it does a sumo. Oh, so whether to sound like an echo has a Italian Ule Haldarako Borhundi do something. Oh, wait, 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 আমার তো টায়ারৰ অৱস্থা নাই ভাল থাকিলে তে উইলে কৰিব পাইলো সো সো আজি সাউকত কি কৰিব পাৰো কি কি নোৱাৰো সো আজি নরমাল হলে ব্লগ দিবলে ট্রাই কৰিম সো তিন দিন মানে হল থাকে আমাৰ ব্লগ দিয়াই নাই কি কৰিবি ওয়েদারটোৰ কাৰণে একটু বৰষুণ দি দিলে একদম বহুত প্ৰবলেম হৈ যায় উইলে সাউক দুটামান 220 ওই হৈ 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 ওই হৈ হৈ কুণ্ডার ক্যামেরাম্যান Mar So guys, if So guys, if you tire of condition, so we will keep up for your tissue. Hello, hello. So guys, started bahut poron itane hoyli mailo. So ki man keta pa video hoyse mo gom na po. Zubin hai video kori hoyse kene ko ba hoyse. So logor kito girl ki hote khore khore. So moi tiaza bahata sali. So mobile ta phal kori ba dia sa. So taake loye hoge zai kene. So aajir root olai se kipa kori. So 2 days boro khone dia sil. Oh, thanda thanda. More tired grip and I'm a little willy notable bully. So, pump to come my log and I will let you say. So, for like I say, what dinner more try go to. So, I can go to right side to a wine. I put her to Corona. It is a route. There's an hour of a table time on a couple of hundred people. So, again, and I call like I say, it's a
পাহাড়টা চালে যাওয়া তো স্টিকারিং এর কাম কিটা করিব আছে বা তাই এটা করিম না নকরিম ভাবি আছো সো ইয়েলো কালারটো বিচারিব লাগিব কৰবাত পাও নে না পাও সো কি মোবাইল ভাল কৰবা দি আছে দুখন বাৰু সো মই আগতে প্ৰথম প্ৰথম কিটো মোবাইলে চলাই আছিল Redmi Note 9 তাৰে ফল্টাৰটো গৈছে সো তাকে অৰিজিনাল ফল্টাৰ লগাব দিছিল মই এবাৰ লগাইছিল ফল্টাৰ বাট ইয়াৰ ফল্টাৰটো কি কয় ডুপ্লিকেটে নে কি বা জহাৰ টাচ হৈ থাকে এইফালে টাচ কোনোবা ফালে টাচ কৰিলে কোনোবা ফালে টাচ হৈ যায় সো সেইকাৰণে মই অৰিজিনেল ফল্টাৰ লগাব দিছোঁ সো কি বা হয় আৰু এবাৰ গম নাপাওঁ ইয়াৰ ঠাণ্ডা লাগিছে বা সব উইলিহে লাগে ইহঁতক ভাল সো 9K কমপ্লিট হৈ গ'ল সো জলদি চে জলদি 10K কৰি দিয়া হা 10K হ'লে মজা লাগিব সো ইহঁতে ইয়াতে উইলি প্ৰেক্টিচ কৰি থাকে চাইকেলত সো ময়ে অহা নাই ওৰে ভাই উইলি প্ৰেক্টিচ কৰিবৰ কাৰণে ক্ৰিকেটৰ কালাৰকেইটা অলপ অলপ এৰিব ধৰিছে আৰু সব পুৰণা হৈছে সেইকাৰণে এনেকৈ সো ইফালে এৰিছে চকৰবা কৰবা ফাটিছে আৰু লাহে লাহে ইয়াক আৰু ভালদৰে এবাৰ কালাৰ কৰিব লাগিব সো আজি চাওঁ কুৰি চাম বাৰটা চালে য়েল' কালাৰটো পাই না নাপায় সো সেইদিনাখনটো তাতে কৰিছিলোঁ তাতে নাহে সো আজি আৰু এখন দোকানত কৰি চাব লাগিব যদি পাওঁ লৈ আহিব লাগিব বিছকিখনত কালাৰ কৰিব লাগিব তাৰপিছত যোনটো আগৰ এলইডিটোত সেইটো অলপ কোনোবাফালে কালাৰটো হেৰি গৈছে চ' তাতে কৰিব লাগিব আৰু মই এক্স ৰে কিট এটা অৰ্ডাৰ দি থৈছোঁ বা তেতিয়ালৈকে অহাই নাই চ' কালি পৰহিমান আহি যাব লাগে চ' মই আজি আকৌ ফোন কৰিছিলোঁ আৰু কেইটামানে সুধি আছে কি এক্স ৰে কিট ক'ৰ পৰা লৈছা ক'ত পাইছোঁ মই চেন্নাইৰ পৰা অৰ্ডাৰ কৰিছিলোঁ এটা ইনষ্টাগ্ৰাম পেজ আছে মই পেজটোৰ লিংক ডিছক্ৰিপশ্যনত দি দিম তোমালোকে সেই ইনষ্টাগ্ৰাম পেজটোত যাই কেনে মেছেজ দিব পাৰা নহ'লেবা ইনষ্টাগ্ৰামৰ পেজটোত তাতে বায়'তে সিহঁতৰ হোৱাটছআপ নাম্বাৰ আছে হোৱাটছআপ আৰু কল নাম্বাৰ আছে চ' তাতে যাই তোমালোকে হোৱাটছআপত মেছেজ দি কণ্টেক্ট কৰিব পাৰা ভালদৰে কথা বতৰা পাতি ল'বা চ' তাতে কেছ অন ডেলিভাৰী নাই কিন্তু ডাইৰেক্ট পে'মেণ্ট কৰিব লাগে মই ডিছক্ৰিপশ্যনত সেই লিংকটো দি দিম তোমালোকে চেক কৰিব পাৰা চ' বহুতে সুধি আছে তাৰমানে এক্স ৰে কিট ক'ৰ পৰা লৈছোঁ মই চেন্নাইৰ পৰা অৰ্ডাৰ দিছোঁ মই গুৱাহাটীৰ পৰা ল'ব পাৰিলোঁ হয় বাট ইয়াৰ গুৱাহাটীত বহুত দাম 3500 মই ল'বা সোধোঁতে তেতিয়া মোক কৈছিল 3500 বুলি এতিয়া বা কিমান আকৌ গম নাপাওঁ চ' তোমালোকে অনলাইন অৰ্ডাৰ কৰিলে তোমালোকে 2200 বা 2300তে পাই যাবা এনে 3500 ভৰাত থাকে চ' ঘৰতে আহি যাব ডাইৰেক্ট ভালদৰে এড্ৰেছ দি কেনে অৰ্ডাৰ কৰিলে মই দুটা এক্স ৰে কিট দুটা মানে দুইযোৰা এক্স ৰে কিট অৰ্ডাৰ কৰি আনিলোঁ চ' এইবাৰ এটা অৰ্ডাৰ দি থৈছোঁ চ' মই 31 জানুৱাৰীত নাকি পে'মেণ্ট কৰিছিলোঁ চ' সিহঁতৰ অলপ পঠোৱাত দেৰি হ'ল বোলে চ' 16 তাৰিখ নেকি এনেকুৱাই পঠাইছে ফেব্ৰুৱাৰীৰ চ' এতিয়ালৈকে আহি পোৱাই নাই চ' কালি বা পৰহি আহি পাব লাগে চ' মই আগতে 2300 দি কেনে অৰ্ডাৰ দিছিলোঁ বাট এইবাৰ আকৌ 2200 লৈছে কিয় বা 100 টকা মোৰ কাৰণে কমাই দিছে চাগে চ' তোমালোকে অৰ্ডাৰ কৰিলে কৰিব পাৰা গুৱাহাটীত যিসকলে বিক্ৰী কৰে এক্স ৰে কিট চ' এইগিলা ইনষ্টাগ্ৰাম পেজৰ পৰা সিহঁতে অৰ্ডাৰ কৰে কমত সেইকাৰণে ডাইৰেক্ট অৰ্ডাৰ দিয়াই ভাল চ' তোমাৰ 1 সপ্তাহ বা 10 দিনৰ ভিতৰত আহি যায় ইয়াতে আকৌ কি কয় যদি অফলাইন কিনিব যোৱা ধৰ কেতিয়াবা ষ্টক থাকে কেতিয়াবা নাথাকেও এনে যোৱাৰ দৰে হয় কেতিয়াবা ষ্টক নাথাকিলে এনে তেল খৰচা যায় ঘৰৰ পৰা ইমান দূৰ আহি কেনে এনে ঘূৰি যাব লগা হয় সেইকাৰণে ডাইৰেক্ট অৰ্ডাৰ দি থৈ দিয়াই ভাল ইয়াতে সোমাই থৈ যাব আৰু লৈ থকা এটা পাৰ্কিং কৰি ল'লোঁ চ' দিছ ইজ বেটাৰ চাৰিআলি চ' ইয়াতো বম চেকিং হৈ আছে চ' হেলমেট নিপিন্ধিলে ধৰে ইয়াতে ৰিয়েকশ্যন খতৰনাক ৰিয়েকশ্যন যায় বাই বাই টকাইছে এইটো হ'ল মোবাইলটো হা ঘৰত এই তাক কিয়া কিয় হোৱা কোনোবা নাকি এইটো হা কেলা দেখাই নাছিলোঁ এই মোবাইলটো ল'ব আহিছিলোঁ
তো গাইস এটো আছিল মোবাইলটো সো Redmi Note 9 সো প্রথম প্রথম এটো চলাইছিল সো ইয়ারে গোটাই ফলটা ডিসপ্লে উড়ে গিয়েছিল সো ইয়াতে নতুন অরিজিনাল ডিসপ্লে হ্যাঁ আছে এটা এটো এটো লাগে এটো মানে এটা লাগে অ্যান্ড্রয়েড এটো মই তো এটো চলাইছো 13 টু সো ইফালে কাপড় কালেকশন সো ওহো ও কি লো ভাইসা হ্যাঁ কত পাবি তো বেগি এ যাও বল ইয়াতে ভয় কৰি থাকি লাভ নাই বেঙ্গাৰ দৌৰে সঁচাকে চ' ইয়াতে এখন দোকান আছিল চ' বাইকৰ পাৰ্টছ পোৱা চ' ইয়াতে খুৰি চাওঁ য়েল' কালাৰটো পায় নে নাপায় অঁ চাওঁ চেম এইটোতে হ'ব ন অলপ মাৰি চাব পাৰিব পায়কা এনে ওলাব পাৰে এইটো এনে ওলাই যায় হে এ ওলাই যায় এইটো তো নহয় বেলেগ কালাৰ হ'লে আকৌ প্ৰব্লেম হৈ যাব নহয় এইটো সেইটো কালাৰ এইটো কালাৰ অলপ ডিফাৰেন্স আহিব হয় নেকি নেলাগে দিয়া সো গাইজ সো গাইজ সো গাইজ সুমনেতে ক'ত গেল রে সো গাইজ য়েলো কালারটো পাইছিল বাট ইয়ার ইয়ার লগত যদি মেসে নকরে তথাপি সেইটো কালারটো লৈ কেনে কি লাভ সো এইকেইদিন আমার ক'তো এনেকুৱা ওলাই যোৱা প্লেন হোৱাই নাই সো বৰষুণটোৰ কাৰণে আৰু কোনো ময়ে টাইম পোৱা নাই ক'ব গ'লে টায়াৰটো বেয়া স্লিপ মাৰে সো ময়ে এইকেইদিন টাইম পোৱা নাই ঘৰত মিস্ত্ৰী লাগি আছে সো সেই কাৰণে সো মিস্ত্ৰীৰ লগত থাকিব লাগে সো মিস্ত্ৰীৰ লগত থকা মানুহ নাই সো সেইকাৰণে ওলাবই টাইম নাপাওঁ সো কেতিয়াবা যদি টাইম পাওঁ ভাতিবেলা ওলাম ওরে মা গো মাতাজী সো যদি আকৌ ডেইলি ব্লগ লাগে এনেকৈ নৰ্মেল নৰ্মেল ভিডিঅ' হৈ থাকিব ইফালে যাওঁ সিফালে যাওঁ কি কৰোঁ কি কি নকৰোঁ দুখাই থাকিব লাগিব আৰু নৰ্মেল সো আজিৰ ব্লগটো বহুতে নৰ্মেল হ'ব ব্লকৰ ৰাস্তাত গেলা বেয়া বাবলিং কৰে বে প্ৰথমতে খাতৰনাক বাবলিং কৰে একদম ইহঁতৰে দিন বে ছোৱালীটো বয়ফ্ৰেণ্ড নে কিহৰ লগতে আছে কিন্তু আমাক ঘূৰি থৈছে উল্টাই ৱেক উইলি হৈ যায় হাতটো বেয়া বিহাই আছে বে তেতিয়া উইলি মাৰি গাইছে এইটো ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ ভিডিঅ'টো ভাল লাগিল তেতিয়া লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব তো বাই বাই গাইছ নেক্সট ভিডিঅ'ত লগ পাম বাই বাই লাভ ইউ অল